নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ চাণক্য নীতি হ'ল চাণক্যদেৱে লিখা এখন গ্ৰন্থ ইয়াত জীৱনৰ সুখ আৰু সফলতা হোৱাৰ বহু উপায় বা প্ৰতি গ্ৰন্থৰ প্ৰধান কাম হ'ল মানৱ সমাজত সকলো সমস্যাৰ বৈবাহিক শিক্ষা আমাক প্ৰদান কৰা চাণক্যদেৱ এজন আছিল বহু জ্ঞানী মানুহ তেওঁৰ নিজৰ নীতিৰ সহায়ত চন্দ্ৰগুপ্ত মৌৰ্যক ৰজাৰ আসনত বহাইছিল আহক তেনেহ'লে জানি লওঁ চাণক্যদে কিছুমান গুৰুত্বপূৰ্ণ নীতিৰ বিষয়ে এই নীতি আপোনাৰ জীৱনত ক'ৰবাত নহয় ক'ৰবাত কামত আহে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব বেছি চিঞৰি বাখৰি থকা মহিলা বা বেছি কান্দি থকা মহিলা কেনেকুৱা হয় সেই কথাটো আপোনালোকে জানিলে হয়তো ৰাতি আপোনালোকৰ টোপনি নাহিব বা আপুনি বেছিকৈ চিন্তাত পৰিও যাব পাৰে এনে মহিলা বহু বেলেগ দেখিবলৈ পোৱা যায় চাণক্যদেৱৰ অনুসৰি মহিলা একেবাৰে কোমল পুতলাৰ দৰে হয় চাণক্যদেৱৰ মতে কথাৰ প্ৰতি চিঞৰি থকা বা কান্দি থকা মহিলা কোনো বেলেগ মহিলাতকৈ একেবাৰে বেছি বেলেগ নহয় তেওঁৰ মতে চিঞৰি বাখৰি থকা মহিলাৰ ভাৱ ভংগী কিছুমান ক্ষেত্ৰত বেলেগ দেখি চিঞৰি থকা বা কান্দি থকা মহিলাৰ স্বভাৱ চৰিত্ৰ কিছু বেলেগো দেখিবলৈ পোৱা যায় বহু মানুহে এনে মহিলাৰ পৰা দূৰত্ব বজাই ৰাখে আৰু বহু লোকে এনে মানুহৰ ওপৰত বেছিকৈ সমালোচনা কৰাও দেখিবলৈ পোৱা যায় বা কিছুমানে বহু বেয়াকৈও সমালোচনা কৰে চাণক্যদেৱৰ অনুসৰি যদি আপোনাৰ ঘৰতো এনে মহিলা আছে যি মহিলাই কথাৰ প্ৰতি চিঞৰি বাকৰি থাকে বা কন্দা কটা কৰি থাকে তেনেহ'লে এই কথাখিনি আপোনাৰ কাৰণে বহু দৰকাৰী আহক তেনেহ'লে বেছি দেৰি নকৰি আমি আৰম্ভ কৰোঁ এক নম্বৰটো চাণক্যদেৱৰ অনুসৰি মহিলাৰ মাজত সহ্য কৰা গুণটো পুৰুষৰ তুলনাত বহু বেছি দেখিবলৈ পোৱা যায় যেতিয়া কোনো মহিলাই বাৰে বাৰে কান্দি থাকে তেনেহ'লে সেই সময়ত তেওঁক আপোনালোকে বুজি পাবলৈ চেষ্টা কৰিব লাগিব তেওঁক কিছু সময় দিব লাগিব কেতিয়াও তেওঁৰ পৰা আওকাণ কৰি আঁতৰি যাব নালাগে চাণক্যদেৱৰ অনুসৰি এনে মহিলা পাবলৈ বহু কঠিন এনে মহিলাৰ মন আপোনালোকৰ বহু চাফা দেখিবলৈ পোৱা যায় আৰু এনে মহিলাৰ স্বভাৱ চৰিত্ৰটো বহু ভাল দেখিবলৈ পোৱা যায় ঘৰৰ কামত এওঁলোক বহু পাৰ্গত হয় আৰু ঘৰখন আগুৱাই নিয়াৰ ক্ষেত্ৰত এওঁলোকৰ অৱদান যথেষ্ট গুণ বেছি দেখিবলৈ পোৱা যায় শিক্ষাৰ ক্ষেত্ৰতো এওঁলোকক বহু ভাল দেখিবলৈ পোৱা যায় দাম্পত্য জীৱন কেনেকৈ চলাই লৈ যাব লাগে তেওঁলোকে সুন্দৰভাৱে জানে কিন্তু সৰু সৰু কথাতে এওঁলোকে বেছিকৈ মন বেয়া কৰাৰ কাৰণে আপোনালোকৰ কেতিয়াবা কিছুমান ক্ষেত্ৰত খং উঠিব পাৰে কিন্তু আপোনালোকে সহ্য কৰি তেওঁক বুজিবলৈ চেষ্টা কৰিব তেতিয়া আপোনালোকৰ দাম্পত্য জীৱন সুন্দৰভাৱে পাৰ হ'ব দুই নম্বৰটো চাণক্যদেৱৰ অনুসৰি যি মহিলাই কথাৰ প্ৰতিয়ে কান্দি থাকে তেনে মহিলাই নিজৰ আপোনজনৰ পৰা দূৰত্ব বজাই ৰাখিব নোৱাৰে এনে মহিলা পৰিয়ালৰ কাৰণেও বহু ভাল দেখিবলৈ পোৱা যায় এনে মহিলাৰ অন্তৰ বহু কোমল হয় আৰু সকলো কথাৰ মান দিব জানে এওঁলোকে এনে মহিলাই কেতিয়াও আনৰ দুখ দেখি ৰৈ থাকিব নোৱাৰে আপোনাৰ জীৱনৰ পৰা এনে মহিলা কেতিয়াও দূৰলৈ যাবলৈ নিদিব ভুল নকৰাকৈ যি মহিলাই কান্দি থাকে এনে মহিলা বহু মৰমীয়াল দেখিবলৈ পোৱা যায় আৰু এনে মহিলা বহু কোমল অন্তৰৰ হয় এনে মহিলা আপোনাৰ কাৰণে বহু শুভ হ'ব আপোনাৰ জীৱনত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত এনে মহিলাই বহু ক্ষেত্ৰত আপোনাক সহায় কৰি লৈ যাব এনে মহিলাৰ ভাগ্যৰ সহায়তো আপোনালোকে বহু দূৰ আগুৱাই যাব পাৰিব এনে মহিলাক আপোনালোকে কেতিয়াও আপোনাৰ কাষৰ পৰা যাবলৈ নিদিব যি ক্ষেত্ৰতে আপোনালোকে আগভাগ লওক কিয় বা যি কামত আপোনালোকে আগভাগ ল'ব সেই কাম কৰাৰ আগতেই এওঁলোকৰ সুন্দৰভাৱে আলোচনা কৰিব এওঁৰ উপদেশ আপোনাৰ কাৰণে সদায় শুভ হ'ব বুলি মনা যায় তিনি নম্বৰটো চাণক্যদেৱৰ মতে মহিলাই চিঞৰিলে বা কান্দিলে বহু বেমাৰৰ পৰা বাচিব পাৰে বা বহু বেমাৰ ধ্বংস হৈ পৰে আৰু কান্দিলে মনা যায় যে মন পাতল হৈ পৰে আৰু চাণক্যদেৱৰ অনুসৰি যি মহিলাই কান্দে তেওঁলোকৰ মানসিক চাপো কমি আহিবলৈ ধৰে আৰু তাৰপিছতে কন্দাৰ পিছতেই তেওঁলোকৰ মন পাতল হয় আৰু আনন্দময়ভাৱে জীৱন অতিবাহিত কৰিব পাৰে যি মহিলাই তৎক্ষণাত কান্দে সেই মহিলাই সকলো ক্ষেত্ৰতে আগুৱাই যাব পাৰে আৰু এওঁলোকে কিছু ক্ষেত্ৰত খুব আগ্ৰহেৰে সকলো কাম কৰিব পাৰে চাৰি নম্বৰটো কথাৰ প্ৰতি বাৰে বাৰে কন্দা মহিলাসকল পুৰুষৰ কাৰণে বহু ভাগ্যশালী বুলি মনা যায় আৰু এনে মহিলা সকলো পুৰুষৰ ভাগ্যত নাথাকে তেওঁলোকৰ হৃদয় বহু কোমল হয় বেছি কন্দা মহিলাই কেতিয়াও কোনো মানুহক ক্ষতি কৰিব নোৱাৰে নিজৰে ক্ষতি কৰি ল'ব কিন্তু বেলেগ মানুহৰ কথাৰ মান এওঁলোকে ৰাখিব জানে এনে মহিলাই নিজেই ভোকত থাকি বেলেগক খাবলৈ দিয়াও দেখিবলৈ পোৱা যায় আমাৰ সমাজত এনে মহিলা কেতিয়াও কোনো মানুহৰ কাৰণে ক্ষতিকাৰক হ'ব নোৱাৰে তেওঁলোকৰ মনৰ ভিতৰত চালে আপোনালোকে দেখিব যে তেওঁলোকৰ মনৰ ভিতৰত বহু দুখ থাকে কেতিয়াও কাৰো আগত এওঁলোকে পটককৈ মনৰ কথা খুলি নকয় নিজৰ দুখ নিজৰ মনৰ মাজতে ৰাখি তেওঁলোকে ভোগ কৰি থকা দেখিবলৈ পোৱা যায় যিমানেই আপোন মানুহ নহওক কিয় কেতিয়াও সোনকালে এওঁলোকৰ মনৰ কথা ওলাই নাহে সেইকাৰণে এওঁলোকক ভালদৰে বুজি পাবলৈ আপোনালোকে চেষ্টা কৰিব আৰু যিমান পাৰে চেষ্টা কৰি তেওঁৰ মনৰ দুখ পাতল কৰিবলৈ আপোনালোকে চেষ্টা কৰিব এনে মহিলাৰ মান সন্মান সদায় আপোনালোকে বজাই ৰাখিবলৈ চেষ্টা কৰিব আপোনাৰো মান সন্মান সমাজত উজ্জ্বল কৰি তুলিব এনে মহিলাই এনে মহিলাৰ কেতিয়াও হৃদয় ভাঙিব নালাগে আপোনালোকে এনে মহিলাক কষ্ট দিলে আপোনালোকৰ বহু পাপ লাগিব যাৰ ফলত মা লক্ষ্মী ৰুষ্ট হৈ পৰিব পাৰে মা লক্ষ্মী আপোনালোকৰ ঘৰৰ পৰা গুচি যাব আৰু আপোনালোকৰ ঘৰত দৰিদ্ৰতাই বাস কৰিব পাঁচ নম্বৰটো চাণক্যদেৱৰ মতে বেছি কান্দি থকা বা চিঞৰি থকা মহিলাই আপোনাক ধ্বংস কৰি পেলাব পাৰে আৰু আপোনাৰ জীৱনো ধ্বংস কৰি পেলাব পাৰে এনে মহিলাৰ কাৰণে আপোনাৰ মৃত্যু ঘটিব পাৰে চাণক্যদেৱৰ মতে যি মহিলাই ভুল কৰাৰ পিছতো বেছিকৈ চিঞৰি থাকে বা বেছিকৈ কান্দিবলৈ ধৰে এনে মহিলা আপোনাৰ কাৰণে আপুনি সাৱধান হোৱাটো বহু দৰকাৰ চাণক্যদেৱৰ মতে এনে মহিলা বহু চতুৰ হয় ইয়াৰ ফলত আপোনাৰ বহু ক্ষতি হৈ পৰিব পাৰে আপুনি সদায় এনে মহিলাৰ পৰা বাচি থাকিবলৈ চেষ্টা কৰিব বা সতৰ্ক হৈ চলিবলৈ চেষ্টা কৰিব কান্দিলেও আপোনালোকৰ ঘৰলৈ বিপদ আহিব পাৰে কিবা বস্তুৰ দৰকাৰ হোৱাৰ পিছত যদি সেই মহিলাই সেই বস্তুটো পাবৰ কাৰণে আপোনাৰ ওচৰত বেছিকৈ কন্দা কোটা বা চিঞৰ বাখৰ কৰে তাৰ ফলতো আপোনাৰ জীৱন ধ্বংস হৈ পৰিব পাৰে বা আপোনাৰ প্ৰচুৰ পৰিমাণে অৰ্থ ক্ষতি হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যায় ভুল কৰাৰ পিছতো যদি ভুল নাই কৰা বুলি চিঞৰি বাখৰি থাকে বা কন্দা কোটা কৰি থাকে তেনে মহিলাও আপোনাৰ কাৰণে বিপদজনক বুলি মনা যায় হয়তো সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ